পৰিস্মিতা টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো। আজি আমি জ্যামিতিক প্ৰাথমিক ধাৰণাৰ এটো দ্বিতীয় পাৰ্ট আলোচনা কৰিম। ইয়াৰ আগৰ পাৰ্টত আমি বিন্দু, ৰেখা, ৰেখাখণ্ড, ৰশ্মি, সমান্তৰাল সৰলৰেখা এইখিনি আলোচনা কৰিছিলো আৰু এইবিলাক তোমালোকক অঙ্কন কৰি মই দেখাইছিলো। এতিয়া আজি আমি কিদৰে এডাল ৰেখাখণ্ড অঙ্কন কৰা হয়, সমান্তৰাল সৰলৰেখা কিদৰে অঙ্কন কৰা হয়, কোন কিদৰে অঙ্কন কৰা হয় সেইখিনি আলোচনা কৰিম। আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা সহপাঠীৰ লগত। এতিয়া চাও আহা, তোমালোকে নিজৰ নিজৰ জ্যামিতি বাকচটো খুলি চাবা, তাত কিছুমান বস্তু আছে আৰু সেইখিনি কি হয় চিনাকি কৰো, চিনি পাও আহা। এডাল স্কেল, মোৰ ওচৰত এডাল স্কেল আছে, স্কেলটো তোমালোকে সকলোৱে চিনি পোৱাই, এডাল স্কেল। এডাল কোণমান যন্ত্ৰ, এডাল কোণমান যন্ত্ৰ হয়। ইয়াৰ দ্বাৰা আমি কোণ অঙ্কন কৰিম, কোণ জুখিম, কোণ অঙ্কন নহয়। এডাল ত্ৰিকোণী বুলি কয় আৰু এডালো এডাল ত্ৰিকোণী, এডাল অকণ সৰু থাকে, এডাল অকণ ডাঙৰ থাকে। আৰু এডাল পেন্সিল কম্পাস, ইয়াত পেন্সিলডাল ভৰাই পেলাই আমি বৃত্ত অঙ্কন কৰিম। নিৰ্দিষ্ট সময়ত বৃত্ত যেতিয়া অঙ্কন কৰিবলৈ তোমালোকৰ পাঠত থাকিব তেতিয়া কৰিম। এডাল কাটা কম্পাস জোখা হয়, নিৰ্দিষ্ট ৰেখাখণ্ড এডাল জোখা হয়। এইখিনি তোমালোকে চিনি পাব লাগিব। জ্যামিতিটো খুলি সকলোৱে চোৱা। ইয়াৰ পাছত তোমালোকৰ অনুশীলনীলৈ আহো। আমি অনুশীলনী 1 আৰু 2 খিনি আলোচনাই কৰিছিলো আৰু এতিয়া আমি 3 নম্বৰ অঙ্কন কৰাৰ পৰা আলোচনা কৰিম। তোমাৰ বহিত দুডাল সমান্তৰাল সৰলৰেখা অঙ্কন কৰা। সমান্তৰাল সৰলৰেখা অঙ্কন কৰিবলৈ আমি ইয়াৰ আগৰ পাৰ্টৰ ভিডিঅ'টো দিছিলো, তোমালোকে চাই লবা। সমান্তৰাল সৰলৰেখা কিদৰে অঙ্কন কৰা হয় তোমালোকে কাঠ পেন্সিল আৰু স্কেল ব্যৱহাৰ কৰি অঙ্কন কৰিবা। এটো মই কৰিমটো। এটা বিন্দুৰ মাজেৰে যোৱা 5ডাল সৰলৰেখা অঙ্কন কৰা, এটো বাৰু মই কৰি দিছো। এতিয়া চোৱা, এটা আমি নিৰ্দিষ্ট বিন্দু দি লম, তোমালোকে কাঠ পেন্সিল আৰু স্কেল ব্যৱহাৰ কৰিবা। মই এই ভিডিঅ'ত যদি কাঠ পেন্সিল ব্যৱহাৰ কৰোঁ ভিডিঅ'টো তোমালোকে চাব নোৱাৰিবা, স্পষ্ট নহব, সেইকাৰণে মই পেন ব্যৱহাৰ কৰি অঙ্কন কৰিম। এতিয়া চাই যাবা তোমালোকে, এইদৰে আমি বিন্দুটোৰ মাজেৰে, এইটো এটা বিন্দু, বিন্দুটোৰ মাজেৰে যিকোনো 5ডাল অঙ্কন কৰিম। এইদৰে এতিয়া তোমালোকে 5ডাল অঙ্কন কৰিব পাৰিবা, ক খ গ ঘ এনেকে 5ডাল এটা বিন্দুৰ মাজেৰে আমি অঙ্কন কৰিছো। 5ডাল সৰলৰেখা অঙ্কন কৰিবা আৰু নামকৰণ কৰিবা, ক খ গ ঘ এনেকে দিছো। তোমালোকে বেলেগো দিব পাৰা, এ বি চি ও দিব পাৰা, তেনেদৰে অঙ্কন কৰিবা। ইয়াৰ পিছত গ নম্বৰটো কৰা হৈ গ'ল। দুটা বিন্দু আৰু সেই দুটা বিন্দু লোৱা, সেই দুটাৰ মাজে যোৱাকৈ এডাল সৰলৰেখা অঙ্কন কৰা। এইটো মই ইয়াৰ আগৰ পাৰ্টত আলোচনা কৰিছো, তোমালোকে চাই ল'বা। 3ডাল সৰলৰেখা কটাকটি কৰাকৈ অঙ্কন কৰা। যিকোনো 3ডাল সৰলৰেখা কটাকটি কৰাকৈ অঙ্কন কৰিবলৈ কৈছে। যিকোনো 3ডাল সৰলৰেখা আঁকিবলৈ কৈছে আৰু কটাকটি কৰাকৈ আঁকিবলৈ কৈছে, সেইকাৰণে এইদৰে অঙ্কন কৰিব পাৰিবা। এতিয়া নম্বৰটো মই কৰি দিছিলো ইয়াৰ আগৰ পাৰ্টত। তোমাৰ বহিত 6 সেন্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড অঙ্কন কৰা। ৰেখাখণ্ডলৈ ক আৰু খৰে নামাকৰণ কৰিবা। 6 সেন্টিমিটাৰ দি বেলেগো দিব পাৰে, তোমালোকে স্কেল পাতৰ সহায়ত জুখি পেলাই অঙ্কন কৰিবা। মই দেখুৱাই দিছিলো ইয়াৰ আগৰ পাৰ্টত, চাবা, স্কেল পাত ল'বা আৰু 0ৰ পৰা আৰম্ভ কৰিবা। 0ৰ পৰা আৰম্ভ কৰি তোমালোকক যিমান সেন্টিমিটাৰ লাগে সিমান সেন্টিমিটাৰ অঙ্কন কৰিব পাৰিবা। এতিয়া ধৰি লোৱা কোননো কি, দুডাল ৰেখাই যদি কটাকটি কৰে, এডালডাল ৰেখা আহি পেলাই এইখিনিতে কাটিলেহি, ধৰি লৈছো এইখিনিতে এডাল কাটিছে, এতিয়া কাটিছে। যিটো চুকৰ সৃষ্টি হ'ল সেইটো হৈছে কোণ। এইফালেও এটা চুকৰ সৃষ্টি হৈছে, এইখিনিত এইটো এটা কোণ। এইফালে এটা চুকৰ সৃষ্টি হৈছে, এইটো এটা কোণ। এইদৰেও হ'ব পাৰে। দুডাল সৰলৰেখাই কটাকটি কৰিলে, এইখিনিতে কাটিলে, 1 2 3 4টা কোণৰ সৃষ্টি হ'ল, 4টা চুকৰ সৃষ্টি হ'ল, এইটো হৈছে কোণ। এতিয়া কোণটো আমাৰ কোণমান যন্ত্ৰৰ সহায়ত জোখা হয়, এডাল আৰু ডিগ্ৰী এককত জোখা হয়। এতিয়া চোৱা, এই কোণমান যন্ত্ৰডাল নিজৰ চোৱা ভালকৈ। ইয়াত 0ৰ পৰা 0 10 20 এই সৰু সৰু ঘাটবোৰ দেখিছানে, 1 2 কে বাঢ়ি গৈছে। 10টা ঘাটৰ পাছত কি হৈছে, আমাৰ স্কেল পাতত যেনেকৈ 10টা ঘাট থাকে, তেনেকৈ হৈছে ইয়াত 10 ডিগ্ৰী। এটা তাৰমানে 10 ডিগ্ৰী 20 ডিগ্ৰী 30 ডিগ্ৰী 40 ডিগ্ৰী এনেকৈ গৈ পেলাই ইয়াত 180 ডিগ্ৰীলৈকে আছে স্কেল পাতত। এডাল পোন ৰেখা মানে 180 ডিগ্ৰী, তাৰমানে ইয়াৰ পৰা ইয়ালে এই 180 ডিগ্ৰীটো ইয়াত দেখিছানে, ইয়াৰ পৰা ইয়ালে এইটো হৈছে এডাল সৰলৰেখা। এই সৰলৰেখা এইখিনিতে যেনিবা কোণ এটা অঙ্কন কৰিব লাগে। ইয়াৰ পৰা ইয়ালে 180 ডিগ্ৰী কোণটো কি হ'ব, ইয়াৰ পৰা ইয়ালে আহিব। এতিয়া কিদৰে জোখা হয় মই দেখুৱাম, চাবা।
এতিয়া প্ৰথমে তোমালোকে নিজৰ স্কেল পাতেৰে এডাল ৰেখা অংকন কৰি ল'বা। অংকন কৰি লৈ পেলাই কি কৰিবা, কোণমান যন্ত্ৰপাত ল'বা। কোণমান যন্ত্ৰডালৰ এই মাজৰ মূৰটো এইকণ মাজৰকণ দেখিছানে, ক'লা আঁচডাল যে আছে, এইডাল য'ৰ পৰা আমি কোণটো অংকন কৰিম, আমি ধৰি লৈছোঁ এইটো বিন্দুত আমি কোণটো অংকন কৰিম। এই বিন্দুটোত কোণটো আমাক অংকন কৰিবলৈ হ'লে আমি কি কৰিব লাগিব, সেই বিন্দুটোৰ ৰ'বা জুম কৰি দিছোঁ অকণমান, দেখিছানে সকলোৱে। এতিয়া চোৱা, এই বিন্দুটোত আমি ইয়াত কোণমান যন্ত্ৰপাতৰ মাজৰ বিন্দুটো ৰাখিছোঁ। মাজৰ বিন্দুটো ৰাখি আমি এইফালৰ পৰা এতিয়া আমাৰ 30 ডিগ্ৰী কোণ এটা জোখৰ কোণ অংকন কৰিবলৈ দিয়া হৈছে। এতিয়া 30 ডিগ্ৰী কোণটো কি হ'ব, 10, 20, 30। এতিয়া চোৱা 10, 20, 30, এতিয়া 30লৈকে আমাৰ 30ত বিন্দুটো দিব লাগিব। 30ত বিন্দুটো দিলোঁ আমি, দি পেলাই আমি কোণমান যন্ত্ৰপাত উঠাই দিব পাৰিম। এতিয়া আমি এই বিন্দুটো দেখিছানে, এই বিন্দুটোৰ পৰা এই বিন্দুটো আমি এই বিন্দুটোৰ পৰাহে অংকন কৰিছিলোঁ, ইয়াৰ পৰা ইয়ালৈ আমি জইন কৰি দিম। এইদৰে জইন কৰি দিম। বেকা হৈ গৈছে মোৰ অংকন কৰা, তোমালোকে কাঠ পেঞ্চিলে অংকন কৰিবা আৰু পোন কৰি আঁকিবা দেই, মোৰ অকণমান হেৰি হৈ গ'ল। ইয়াত এইটোৱে হৈছে 30 ডিগ্ৰী কোণ। ইয়াক নামাকৰণ কৰিব পাৰা ক, খ, গ। এই কোণটোৰ নামটো কি হ'ব, ক, খ, গ। এতিয়া ক, খ, গ এনেকৈ লিখে। মাজত এই যিকোণত কোণটো থাকে সেইটোৱে হৈছে মাজত লিখে। এতিয়া কোণ, এই কোণটো এইদৰে চিন দিয়া হয়, কোণৰ চিন ক, খ, গ সমান 30 ডিগ্ৰী। এইদৰে তোমালোকে লিখি দিব পাৰা, ক, খ, গ সমান 30 ডিগ্ৰী। এতিয়া ধৰা হ'ল তোমালোকক যদি 90 ডিগ্ৰী জোখৰ আঁকিবলৈ দিয়ে, তেতিয়া কি হ'ব, ইয়াৰ পৰা আমি বিন্দুটো মাজত মিলাই ল'লোঁ, এই বিন্দুটো আৰু এডাল ৰেখাখণ্ড অংকন কৰি মাজৰ বিন্দুটো আমি পোনে পোনে কৰি ল'লোঁ। তাৰপিছত কি হ'ব, আমি গৈ থাকিম। এইফালে 90 ক'ত আছে, ইয়াত আছে। 0ৰ পৰা কিমান ঘৰ, 90লৈকে আমি যাব লাগিব। ইয়াত বিন্দুটো দি আমি জইন কৰি দিম। ঠিক সেইদৰে 60 ডিগ্ৰী কোণ অংকন কৰিবলৈ হ'লে ইয়াত দিব লাগিব 60। আৰু যদি তোমালোকক 90ৰ ওপৰত দিয়ে, 90 ওপৰত দিয়াৰ যেনিবা 100 ডিগ্ৰী, 200 ডিগ্ৰী, 100 ডিগ্ৰী, 120 ডিগ্ৰী দিছে, তেতিয়া ক'লৈ যাবা, 90তকৈ এইফালে আহিব। এই তলৰ ঘাটকেইটা চাব লাগিব, ওপৰৰ ফালে নহয়। এইফালে 90তকৈ এইফালে গ'লে এইফালে তলৰ ঘাটকেইটা চাব লাগিব, 100, 110, 120, এইখিনিলৈকে 90। এতিয়া কি হৈছে, ইয়াত 110টো এইখিনিত আছে। এতিয়া ধৰি লৈছোঁ 110 ডিগ্ৰী। চোৱাত অসুবিধা হৈছে যদি ইয়াত 110 ডিগ্ৰী পোনে পোনে আমি এই যিটো বিন্দু থাকে কোণমান যন্ত্ৰপাতত, তাত আমি বিন্দুটো দিম। বিন্দুটো দি পেলাই আমি এডাল জইন কৰি দিম। এইটো কি হ'ব, 110 ডিগ্ৰী কোণ। এইদৰে তোমালোকে কোণ অংকন কৰিব পাৰিবা। ইয়াৰ পাছত এইবিলাক তোমালোকে অংকন কৰিবা। 180 ডিগ্ৰীটো মই দেখুৱাইছিলোঁ, 90 ডিগ্ৰী, 130 ডিগ্ৰী, 60 ডিগ্ৰী, 30 এইটো আঁকি অংকন কৰিলোৱে 30 ডিগ্ৰী। ইয়াৰ পাছত 5 নম্বৰ প্ৰশ্নটো চোৱা, দুডাল সৰলৰেখাই কটাকটি কৰোঁতে উৎপন্ন হোৱা কোণ চাৰিটাৰ জোখ নিৰ্ণয় কৰা। ইয়াৰে দুটা কোণ সমান হয়নে? সমান হোৱা কোণ দুটাৰ অৱস্থান পৰ্যবেক্ষণ কৰা। ছাত্ৰ ছাত্ৰীসকল, এতিয়া দুডাল সৰলৰেখাই যেতিয়া কটাকটি কৰে, তেতিয়া যিকেইটা কোণ উৎপন্ন হয় এই কোণকেইটা আমি জুখিব লাগে। এতিয়া ইয়াত আমি এইটো মধ্যবিন্দুটো অ' বুলি ধৰিছোঁ, আৰু ইয়াত আমি অংকন কৰিম, জুখিম যে কোণটো কিদৰে। এতিয়া মধ্যবিন্দুটোত আমি কোণমান যন্ত্ৰৰ মধ্যবিন্দুটো লগাই আমি চালোঁ, কিমান পাইছেগৈ। এইফালে তলফালে চাব লাগিব, 80 পাইছে। ইয়াত 80 আছে, দেখিছানে। এইটো তাৰমানে 80 ডিগ্ৰী, 80 পাইছেগৈ, 80 ডিগ্ৰী। এতিয়া তাৰ বিপৰীত ফালে যিটো কোণ আছে, এই বিপৰীত ফালে এইটোৰ পৰা সন্মুখীকৈ যিটো কোণ আছে, সেই কোণটো আমি জুখি চাওঁ। সেই কোণটো আমি জুখি চাবলৈ হ'লে তোমালোকে বহীখন এনেকৈ ঘূৰাই ল'বা। ঘূৰাই লৈ চাবা। এতিয়া বহীখন ঘূৰাই লৈ পেলাই চাবা, আমাৰ এইফালৰ পৰা আমি জুখিছোঁ, এইফালৰ পৰা মিলাই লওঁ বিন্দুটো। এইটোও দেখিছানে, একে সমান হৈছেনে, 80 পাইছে, 80 ওচৰত পাইছে, তাৰমানে এইটো 80 ডিগ্ৰী, এইটো 80 ডিগ্ৰী। ঠিক সেইদৰে এই কোণ দুটাও সমান হ'ব। আমি যদি জোখোঁ, তোমালোকে নিজে জুখিবলৈ চেষ্টা কৰিবা, সমান, এইটোৱে সমান হ'ব। তাৰমানে বিপৰীত ফালে যিটো কোণ উৎপন্ন হৈছে সেই কোণকেইটা সমান হয়, আৰু এই কোণকেইটাক বিপৰীত কোণ বুলি কয়। বিপৰীত ফালে থকাৰ কাৰণে বিপৰীত
বিপৰীত কোণ বা বিপৰীত কোণ আৰু ই সদায় সমান হয়। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। তোমালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা।